নমস্কাৰ, টাইম ইট টপ এইটলৈ স্বাগতম জনাইছোঁ। মই জ্যোতিদীপ বৈশ্যৰ টপ এইটৰ প্ৰথমতে দিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। আজি দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে এক তাৎপৰ্যপূৰ্ণ ঘোষণা কৰিছে। ৰাজনাথ সিঙে পাকিস্তানৰ সম্পৰ্কত আজি এক মন্তব্য কৰি কৈছে যে পাকিস্তানৰ সৈতে আলোচনা তেতিয়ালৈকে ভাৰতে নকৰে যেতিয়ালৈকে পাকিস্তানে সন্ত্ৰাসবাদক সুৰক্ষা প্ৰদান কৰি থাকিব বা সন্ত্ৰাসবাদৰ সৈতে পাকিস্তানে হাত মিলাই থাকিব। ৰাজনাথ সিঙে স্পষ্ট কৰি দিছে সন্ত্ৰাসবাদ প্ৰথমতে পাকিস্তানে বন্ধ কৰক, তাৰপিছতহে পাকিস্তানৰ সৈতে আলোচনা কৰা হ'ব। দ্বিতীয়টো কথা, ৰাজনাথ সিঙে উল্লেখ কৰিছে যে বালাকটত যি এয়াৰ ষ্ট্ৰাইক হৈছিলে সেই এয়াৰ ষ্ট্ৰাইকৰ কথা পাকিস্তানে স্বীকাৰ কৰা নাছিলে, কিন্তু ইমৰান খানে নিজৰ মুখেৰে যে বালাকটত ভাৰতে আক্ৰমণ কৰিছিলে সেই কথা স্বীকাৰ কৰাৰ কথাও আজি ৰাজনাথ সিঙে উল্লেখ কৰিছে। আৰু আটাইতকৈ ডাঙৰ কথাটো ৰাজনাথ সিঙে আজি উল্লেখ কৰিছে নিজৰ ভাষণত যে পাকিস্তানৰ সৈতে যদি কাশ্মীৰৰ প্ৰসংগত আলোচনা হয় ভাৰতে এতিয়াৰ পৰা পাক অকুপাইড কাশ্মীৰ অৰ্থাৎ পিঅ'কেৰ ওপৰতহে আলোচনা কৰিব, আন বিষয়ৰ ওপৰত আলোচনা নকৰে। আৰু ভাৰতৰ তৰফৰ পৰা এই কথা আজি স্পষ্ট কৰি দিয়া হৈছে। দেশৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীৰ মন্তব্যৰ পিছতে পাকিস্তানত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আমি আপোনালোকক ৰাজনাথ সিঙৰ সেই মন্তব্য এই মুহূৰ্তত দেখুৱাই লৈছোঁ। কহতে হে পাকিস্তান কে লোক, ভাৰত আৰু পাকিস্তান কে বীচ বাত হোনি চাহিয়ে, কিছ বাত পৰ বাত হোনি চাহিয়ে, কোন সা মুদ্দা হে জিস পৰ বাত হোনি চাহিয়ে, ক্যোঁ বাত হোনি চাহিয়ে। বাত যদি পাকিস্তান কে সাথ হোগি তভি হোগি জবকি জো আতঙ্কবাদ ও সংরক্ষণ দেনে কা কাম পেদা করনে কা কাম পাকিস্তান আপনি ধরতি পর কর রহা হে, জব তক উস আতঙ্কবাদ কো সমাপ্ত নহি করতা হে তো পাকিস্তান সে বাতচিত করনে কা কোই কারণ নহি হে মেরে বহনো। আর আগে ভি জো বাতচিত হোগি কিস মুদ্দে পর বাতচিত হোগি, আরে বাত হোগি অব তো পাক অধিকৃত কশ্মীর পর বাত হোগি বহনো ভাই, আর কিসি মুদ্দে পর বাত নহি। টপ এটা দিব বিচাৰিছোঁ এটা ৰাজনৈতিক খবৰ। আজি মুখ্যমন্ত্ৰী আৱাস গৃহত বিজেপিৰ এখন জৰুৰী সভা অনুষ্ঠিত হয়। চাৰিটাকৈ যি বিধানসভা সমষ্টি আছে সেই বিধানসভা সমষ্টিত এতিয়া উপ নিৰ্বাচনৰ বাবে সেই জৰুৰী বৈঠক অনুষ্ঠিত হয়। মুখ্যমন্ত্ৰীৰ লগতে বিজেপিৰ সভাপতি আৰু লগতে সাংসদসকল ইয়াত উপস্থিত থাকে। চাৰিটা সমষ্টি হৈছে ৰাতাবাৰী, ৰঙাপাৰা, সোণাৰী আৰু জনিয়া। এই চাৰিটা সমষ্টিত যে বিজেপি দখললৈ পুনৰ আহিব পাৰে সেইবাবে মুখ্যমন্ত্ৰীৰ লগত সাংসদ আৰু বিজেপিৰ সভাপতি এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত কৰা হয়। সভাৰ পিছত আমি জানিব পৰা গৈছোঁ যে প্ৰায় যি কোন বিজেপিৰ পৰা সেই উপ নিৰ্বাচনত এতিয়া প্ৰতিনিধিত্ব কৰিব সেই সমগ্ৰ যি কেণ্ডিডেটৰ লিষ্ট ইতিমধ্যে তৈয়াৰ কৰা হৈছে বুলি আমি ইতিমধ্যে জানিব পাৰিছোঁ। আৰু কিছুদিন পিছতেই বিজেপিয়ে এই উপ নিৰ্বাচন কোন কোন তেখেতলোকৰ বিজেপিৰ ফালৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব সেই কথা স্পষ্ট হৈ পৰিব। এতিয়া উপ নিৰ্বাচনক লৈ পেলাই উপ নিৰ্বাচনৰ চাৰিটা যি সমষ্টি আছে সেই চাৰিটা সমষ্টি বিজেপিৰ দখললৈ পুনৰ আনিবৰ বাবে এতিয়া বিজেপিয়ে এতিয়া প্লেন ৰচনা কৰা পৰিলক্ষিত হৈছে। আৰু আজি এই মিটিংখনৰ পাছতে ইতিমধ্যে স্পষ্ট হৈ পৰিছে যে উপ নিৰ্বাচনক লৈ এতিয়া বিজেপি তৎপৰ হৈ পৰিছে আৰু সেই চাৰিটা সমষ্টি নিজৰ দখল আনিবৰ বাবে চেষ্টা অব্যাহত ৰাখিছে। টাইম এট টপ এইটত লৈ আহিছোঁ আন এটা গুৰুত্বপূৰ্ণ খবৰ। অসম চুক্তিৰ 6 নম্বৰ দফা ৰূপায়ণৰ ক্ষেত্ৰত আজি এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় আৰু সেই বৈঠকত কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। উল্লেখযোগ্য যে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে প্ৰাক্তন ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ নেতৃত্বত এখন 14-জনীয়া উচ্চস্তৰীয় কমিটি গঠন কৰি দিছিল আৰু অহা 6 মাহৰ ভিতৰত সেই প্ৰতিবেদন দাখিল কৰাৰ পৰামৰ্শ দিছিল। সেই মৰ্মে আজি তৃতীয়খন বৈঠক অনুষ্ঠিত হ'ল আৰু সেই বৈঠকত আজি কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল। সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই উল্লেখ কৰিছে আজি সকলোবোৰ কথা যে তেওঁলোকে অতি সোনকালে খচৰা প্ৰকাশ কৰিব, কিন্তু তাৰ পূৰ্বে বহু বিশিষ্ট ব্যক্তিৰ লগতে জনসাধাৰণৰ তেওঁলোকে মতামত গ্ৰহণ কৰিব। আপুনিও মতামত দিব পাৰিব, গতিকে ইমেইল যোগেই হওক বা SMS যোগেই হওক সেই মতামত আপোনালোকে দিব পাৰিব আৰু সেই সিদ্ধান্ত আজি গ্ৰহণ কৰা হৈছে। আৰু এটা কথা উল্লেখ কৰা হৈছে, 6 নম্বৰ দফা কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত গৃহ মন্ত্ৰালয়ক দিব লগা প্ৰতিবেদনত যাতে আসোৱাহ ৰৈ নাযায় তাৰ বাবে বিশেষ গুৰুত্ব দিছে সেই কমিটিখনে। কেৱল এয়াই নহয়, বিশিষ্ট যিসকল নাগৰিক আছে তেওঁলোকৰ মতামত অতি শীঘ্ৰে গ্ৰহণ কৰা হ'ব আৰু তেওঁলোকৰ মতামতৰ ভিত্তিতে প্ৰস্তুত কৰা হ'ব সেই গুৰুত্বপূৰ্ণ খচৰা। টাইম ইট টপ এইটত দিছোঁ আন এক গুৰুত্বপূৰ্ণ খবৰ। জম্মু কাশ্মীৰত পুনৰ বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা। একাংশ ছ'চিয়েল মিডিয়াত ব্যাপক অপপ্ৰচাৰৰ পাছতেই ইণ্টাৰনেট সেৱা বন্ধ কৰাৰ সিদ্ধান্ত লৈছে প্ৰশাসনে। জম্মু কাশ্মীৰৰ পৰা 370 অনুচ্ছেদ প্ৰত্যাহাৰৰ পাছতে অপ্ৰীতিকৰ পৰিস্থিতি আশংকা কৰি জম্মু কাশ্মীৰত বন্ধ কৰি দিয়া হৈছিল ইণ্টাৰনেট সেৱা আৰু শান্তিৰ পৰিৱেশ ঘূৰি আহিছিল। জম্মু কাশ্মীৰলৈ কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হোৱা নাছিল। শনিবাৰে মুকলি কৰি দিয়া হৈছিল 2G সেৱা আৰু লেণ্ডলাইন সেৱাও মুকলি কৰি দিয়া হৈছিল জম্মু কাশ্মীৰত। কিন্তু শেহতীয়া যি পৰিস্থিতি সেই পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি পুনৰ জম্মু কাশ্মীৰত 2G সেৱাৰ লগতে সকলো ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়াৰ সিদ্ধান্ত লৈছে জম্মু কাশ্মীৰ প্ৰশাসনে।
কিয়নো একাংশ ভাৰত বিৰোধী চক্ৰই ছ'চিয়েল মিডিয়াত ভাৰতৰ বিৰুদ্ধে ব্যাপক অপপ্ৰচাৰ চলাইছিল, পাকিস্তানৰ সমৰ্থনত শ্লোগান দিয়া পৰিলক্ষিত হৈছিল আৰু ইয়াৰ পাছতেই জম্মু কাশ্মীৰ প্ৰশাসনে তৎকালীনভাৱে কাৰ্যকৰী হোৱাকৈ বন্ধ কৰি দিছে ইণ্টাৰনেট সেৱা। জম্মু কাশ্মীৰৰ 5খন জিলাত বন্ধ কৰি দিয়া হৈছে 2G মোবাইল সেৱা। জম্মু কাশ্মীৰৰ চাম্বা, কাঠুৱা, উধমপুৰ আৰু ৰিয়াচিত বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা। অনুচ্ছেদ 370 আঁতৰোৱাৰ এদিন পূৰ্বে 4 আগষ্টত জম্মুত ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়া হৈছিল। বিগত 2 সপ্তাহে জম্মু কাশ্মীৰত বন্ধ হৈ আছিল এই ইণ্টাৰনেট সেৱা। জম্মু কাশ্মীৰত স্বাভাৱিক জনজীৱন ঘূৰি আহিছিল আৰু ইয়াৰ প্ৰতি লক্ষ্য ৰাখি শেহতীয়াকৈ মুকলি কৰি দিয়া হৈছিল 2G সেৱা আৰু লেণ্ডলাইন সেৱা মুকলি কৰি দিছিল জম্মু কাশ্মীৰ প্ৰশাসনে। কিন্তু শেহতীয়াকৈ ছ'চিয়েল মিডিয়াত ব্যাপক অপপ্ৰচাৰ চলোৱাৰ পাছতেই জম্মু কাশ্মীৰ প্ৰশাসনে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। ছ'চিয়েল মিডিয়াত যি অপপ্ৰচাৰ চলিছিল সেই অপপ্ৰচাৰৰ বিৰুদ্ধে ইতিমধ্যে সতৰ্কতা অৱলম্বন কৰিছে আৰক্ষী প্ৰশাসনে আৰু যিসকলে অপপ্ৰচাৰ চলাইছে সেই অপপ্ৰচাৰ চলোৱাসকলৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি ঘোষণা কৰিছে জম্মু কাশ্মীৰৰ প্ৰশাসনে। টাইমেই তবেইটো দিব ওলাইছোঁ আন এক গুৰুত্বপূৰ্ণ খবৰ। দুদিনীয়া ভ্ৰমণসূচীৰে মোদী উপস্থিত হৈছে চুবুৰীয়া ৰাষ্ট্ৰ ভূটানত আৰু শনিবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হৈছে ভূটানত। ইয়াত ভূটানত উপস্থিত হোৱাৰ পিছতেই ভূটানৰ বহুসংখ্যক শিক্ষাৰ্থী তথা ছাত্ৰ ছাত্ৰীসকলে ভাৰত আৰু ভূটানৰ পতাকালৈ মোদীক উষ্ম আদৰণি জনায়। ইয়াৰ পিছতেই মোদীয়ে ভূটানৰ পৰম্পৰাগত শোভাযাত্ৰাত অংশগ্ৰহণ কৰে আৰু ইয়াৰ পিছত প্ৰধানমন্ত্ৰীগৰাকীয়ে দেশৰ 10খন বুজাবুজি চুক্তিত শিক্ষা শক্তি আদিকে ধৰি 10খন বুজাবুজি চুক্তিত স্বাক্ষৰ কৰে। আৰু আজি অৰ্থাৎ দেওবাৰে মোদীয়ে 4,500 কোটি টকাৰ ব্যয় সাপেক্ষে ভূটানত মেংগাডোজ নামৰ জলবিদ্যুৎ প্ৰকল্প এটি উদ্বোধন কৰে আৰু এই জলবিদ্যুৎ প্ৰকল্পটোৰ দ্বাৰা অতিৰিক্ত বিদ্যুৎখিনি ভাৰতলৈ ৰপ্তানি হোৱাৰ কথাও মোদীয়ে উল্লেখ কৰিছে। ৰাষ্ট্ৰীয় দুগ্ধ উন্নয়ন নিগম আৰু পূৰবী ডেইৰীৰ বিৰুদ্ধে প্ৰতিবাদ চলাই আহিছে ধাৰাবাহিকভাৱে দুগ্ধ উৎপাদনকাৰী সীতাজখলাৰ কৰ্মচাৰীসকলে। আৰু এই সীতাজখলাৰ কৰ্মচাৰীসকলে আজি 3টা দিনত ধৰি দিলে ধাৰাবাহিক প্ৰতিবাদত। আৰু এই ধাৰাবাহিক প্ৰতিবাদৰ আজি 3য় দিনা তেখেতসকলে আজি 3য় দিনাৰ এই প্ৰতিবাদত সীতাজখলাৰ কৰ্মচাৰীসকলে বিনামূলীয়াকৈ গাখীৰ বিতৰণ কৰি ৰাষ্ট্ৰীয় দুগ্ধ উন্নয়ন নিগম আৰু পূৰবী ডেইৰীৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। টাইমে টপিকত দিব বিচাৰিছোঁ এটা চাঞ্চল্যকৰ খবৰ। প্ৰকৃততে কি হৈছিল ভৰতনাথ দত্তৰ ক্ষেত্ৰত? সঁচাকৈয়ে অপহৰণ কৰিছিল নে অন্য কিবা? অভিযোগ অনুসৰি ভৰতনাথ দত্তক অপহৰণ কৰা হোৱা নাছিল, বিত্তীয় লেনদেনৰ বাবে অৰুণাচলৰ কেইজনমান লোকে লৈ গৈছিল ভৰতনাথ দত্তক। ইতিমধ্যে এই সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে চান্দমাৰী আৰক্ষীয়ে। আৰু ইমানেই নহয়, কেইবাটাও অভিযোগ আছে ভৰতনাথ দত্তৰ বিৰুদ্ধে। লোকসেৱা আয়োগৰ দৰে অনুষ্ঠানতো সৰ্বথম দুৰ্নীতি চলাইছিল এইগৰাকী ভৰতনাথ দত্তই। ইতিমধ্যে আৰক্ষীয়ে সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। জনস্বাস্থ্যৰ প্ৰতি চৰম ভাবুকিৰ সৃষ্টি কৰা একাংশ ভেজাল খাদ্য সামগ্ৰীৰে এতিয়া ভৰি পৰিছে ৰাজ্যৰ বজাৰ। দেখিবলৈ পোৱা গৈছে একাংশ বহিৰাজ্যৰ খাদ্য প্ৰস্তুত কৰা কোম্পানীয়ে ভেজাল সামগ্ৰীৰে ভৰি পেলাইছে ৰাজ্যৰ বজাৰ। আপোনাৰ শিশুটিক যদি যিসমূহ খাদ্য সামগ্ৰী বা শিশুৰ উপযোগী খাদ্যসমূহ খুৱাইছে, সেইসমূহ প্ৰকৃততে শিশুৰ কাৰণে কিমান স্বাস্থ্যসন্মত তাক খোৱাৰ আগতে এশবাৰ চিন্তা কৰক। মূলত এই খাদ্যসমূহ সামগ্ৰীসমূহ কণ কণ শিশুৰ বাবে, আৰু এই খাদ্য সামগ্ৰীসমূহ কিমান পৰিমাণৰ ভেজাল আৰু জনস্বাস্থ্যৰ প্ৰতি বা শিশুৰ স্বাস্থ্যৰ প্ৰতি কিমান হানিকাৰক হ'ব পাৰে, ইয়াৰ এটা এটাকৈ মই আপোনালোকক দেখুৱাৰ কাৰণে চেষ্টা কৰিম আৰু মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। প্ৰথমে মই দেখুৱাব বিচাৰিছোঁ শিশুৰ কাৰণে ইয়াত এটা বিশেষ চকলেট। ইয়াত ডেট দেখুৱাইছে 12 মান্থ ফ্ৰম যি মেনুফেকচাৰ ডেট আছে সেয়া দেখুৱাইছে। আৰু ইয়াৰ ভিতৰত যিটো চকলেট আছে, চকলেটটো যদি চকলেটৰ ভিতৰত কি আছে, চব কোম্পানী যিসমূহ প্ৰস্তুত কৰা প্ৰতিষ্ঠান সেইসমূহ কিমান দায়িত্ব জ্ঞানহীন বা জনস্বাস্থ্যক লৈ কেনেধৰণে হেতালি খেলিছে সেয়া দেখুৱাইছোঁ। তাত দেখুওৱা হৈছিল 12 মান্থ আৰু ইয়াত দেখুওৱা হৈছে বেষ্ট বিফৰ ডেট হৈছে 24 মান্থ।